আজি আছিলে প্ৰেজেণ্টেশ্যন কলেজ গ'লোঁ চাহ বিস্কুট কলেজৰ পৰাই আমাক খোৱালে দেন প্ৰেজেণ্টেশ্যন দিলোঁ কিন্তু মই নিজে অলপো হেপ্পী নহয় মোৰ প্ৰেজেণ্টেশ্যনটো ভাল নহ'লে দেন মই দিছিলোঁ কিবা অৰ্ডাৰ গম পালে যে মোৰ মুডটো আজি বহুতেই বেয়া সেইকাৰণে পাৰ্চেলটো আজিয়ে আহি পালে অ'কে লেটছ আনবক্স দিছ অৰ্ডাৰটো দিছিলোঁ মই মিছ'ৰ পৰা এণ্ড এয়া মই গাধী নাম্বাৰ 1 দেন গম পালোঁ আগতে জোৰা লগাব লাগিব তাৰ পাছত এটা সৰু আছিলে এটা ডাঙৰ আছিলে ডাঙৰটোৰ মোৰ কামত নাহে ইয়াতে চ' সেইটো মই ঘৰত লৈ যাম এইটো কি হয় এই দুটা বস্তু বুজি পোৱা নাই দেই কি কৰে আই হোপ কামত আহে মোৰ বাই